হাই গাইজ, কি খবৰ? আশা কৰোঁ ভালে আছে। আজি মই পাতত দিয়া মাছৰ ৰেচিপি আপোনালোকলৈ আগবঢ়াব বিচাৰিছোঁ, যোনটো আপোনাৰ হেল্থৰ কাৰণে খুবেই ভাল হয়। ইয়াতে মই মাছখিনি ভালকৈ কাটি চাফা কৰি লৈছোঁ। ইয়াতে মই শাকখিনি ধুনীয়াকৈ ধুই লৈ ৰেডি কৰি লৈছোঁ। আৰু ইয়াতে মই লৈছোঁ কিছুমান দোৰোণ বন আৰু খুতুৰা শাক আৰু কিছুমান মিঠা আলুৰ আগখিনি আৰু সৰু মানিমুনি কেইটামান দিছোঁ আৰু কেইটামান ভেদাইলতা দিছোঁ আৰু কেইটামান কলমৌৰ শাক আৰু কেইটামান নৰসিংহৰ পাত আৰু ইয়াতে মই কেঁচা হালধি আৰু জলকীয়া পিচি লৈছোঁ। পিচি লৈ মেলি আপোনাৰ ধুনীয়াকৈ গোটেই পাতখিনি দি মাছখিনিৰ ওপৰত দি হালধিখিনি দি ধুনীয়াকৈ, আৰু মই ইয়াতে নিমখ তেনেকৈ ইউজ কৰা নাই। আৰু এনেকৈ ধুনীয়াকৈ বান্ধি লৈ ধুনীয়াকৈ আপুনি জুইত তেনেকৈ লগাই আৰু তাৰে ওপৰত ষ্টীলৰ থালি এখন দি দিব পাৰে। আৰু ষ্টীলৰ থালিৰ ওপৰত জুই এনেকৈ আপুনি গেছতো কেৰাহীত বনাব পাৰে। আৰু ইয়াতে কিন্তু মই জুইত বনাইছোঁ। জুইৰ সোৱাদটো অলপ বেলেগকৈ হয়। আৰু ধুনীয়াকৈ এনেকৈ আৰু 30 মিনিটছমানৰ পিছত আপুনি ধুনীয়াকৈ ওলাব পাৰে। এয়া ধুনীয়াকৈ সিজি গৈছে আৰু মাছখিনিও ধুনীয়াকৈ সিজি গৈছে। যদি ভিডিঅ'টো চাই ভাল লাগিল তেনেহ'লে প্লিজ লাইক আৰু ছাবস্ক্ৰাইব কৰি দিব আৰু বেল আইকনটো ক্লিক কৰিবলৈ নাপাহৰিব। থেংক ইউ।